স্বার্থপর, সকলো স্বার্থপর। শুন, মই ৰেখা দিয়া পাতি, মই ৰেখা দিয়া পাতি, মই ৰেখা দিয়া পাতি। হয়তো তেওঁৰ বিষয়ে মই কেতিয়াও তেনেকৈ ভবা নাছিলো, কিন্তু এটা কথা সত্য যে মই মোৰ জীৱনত ৰেখাক সদায় এজনী ভাল বান্ধৱী হিচাপে ভাবি আহিছিলো। যদি সেয়াই প্ৰেম তেন্তে হ'ব পাৰে। তোমাৰ এই জীৱনৰ ফুলি থকা বাগিচাখন এটা তোমাৰ তছনছ হৈ যাব, আৰু এই বাগিচাখনৰ ওপৰেদি ৰলাৰ চলি চেপেটা হৈ পৰা সেইটো মই বিচৰা নাই। মোৰ মতে কিন্তু সিহঁত দুটাৰ সম্পৰ্ক বন্ধুত্বৰ সম্পৰ্কহে আছিল। এটা সম্পৰ্কত কিমানখিনি গাঢ়তা থাকিলে সি আজি দেখুওৱা আবেগখিনি ওলাই পৰিব পাৰে তুমি সেইটোও বুজা নাই? তাৰমানে দেউতাৰে সন্দেহ কৰাটোৱে হ'ল। কি হ'ল, কিবা সুমূহূৰ্ত ওলাইছে নেকি ৰেখাৰ? নহয় ৰবা, কিবা বেলেগ কথা এটাহে কৈছো। মা, তুমিয়ে নহ'লে দেউতাক বুজাই চাবাচোন, তেওঁতো কোনো। হ'ব, তই মনে মনে থাক। পাপা, তোমালোকে এইটো কি ডিচিশ্যন ল'লা? কোনবোৰ? এই যে বেলেগ কোম্পানীৰ সৈতে ডিল কৰাটো। ব্যৱসায়ত এইবোৰ হয়। মই তোমাক আগতেই কৈছোঁ, তুমি কিন্তু দীপনক লগাতকৈ বেছি বিশ্বাস কৰি একো ভাল কাম কৰা নাই। ময়ো তোক আগতেই কৈছোঁ, এতিয়া আৰু স্পষ্টভাৱে কওঁ, শুন, মই দীপনক কোম্পানীটো সমজাই দিয়া নাই। মোৰ অবিহনে ভৱিষ্যতে তয়ে উত্তৰাধিকাৰী হবি, কিন্তু তোৰ ব্যৱসায়তকৈ বন্ধুৰ সৈতে আড্ডা মৰাৰ স্বভাৱটো অলপ বেছি। ব্যৱসায় কৰিবলৈ হ'লে এনেই অফিচলৈ গৈ দুই এজনক গালি গালাজ কৰিলেই নহ'ব। কোম্পানীক নাম্বাৰ ওৱান পজিশ্যনত আনিবলৈ হ'লে দীপনৰ দৰে মানুহৰ মগজুটো ব্যৱহাৰ কৰিবলৈও জানিব লাগে। কিন্তু সি প্ৰয়োজনতকৈ দিনক দিনে বেছি বাঢ়ি গৈছে। প্ৰয়োজনতকৈ আমাৰ ব্যৱসায়ৰ পৰিসৰো দিনক দিনে বাঢ়ি গৈছে, আৰু এই ডিলটোৰ দ্বাৰা আমাৰেই লাভ বেছি হৈছে। মই মানিছোঁ, আমাৰ বিজনেছ বাঢ়িছে, হয়তো আমাৰ প্ৰফিটো বাঢ়িব, কিন্তু সকলোবোৰ ডিল, সকলোবোৰ লাইবিলিটিজ তুমি তাৰ ওপৰত এৰিয়াটো একেবাৰে ভাল কথা হোৱা নাই। তই পাৰিবি হা? মই জনাত সেই কোম্পানীটোৰ এম ডি এগৰাকী লেডি, তেওঁ তোৰ সৈতে কথা পাতি আমাৰ সৈতে ডিল কৰিবলৈ এগ্ৰী হ'বনে? তইতো কাৰোবাক দম দি কাৰোবাৰ হাত ভৰি ভাঙিহে এগ্ৰী কৰাব পাৰ। তোক মই এতিয়াও কওঁ, বিজনেছত ছাকচেছ হ'বলৈ হ'লে অকল সেইটো কোৱালিটি হ'লেই নহ'ব। সি কিন্তু মেনেজ কৰিলে, ইভেন তেওঁলোকে আমাৰ সুবিধাজনক স্থিতিত ডিলটো কৰিছে, গতিকে তই বেয়া পালেও দীপনৰ কোৱালিটিক কিন্তু তই মানিবই লাগিব। পাপা, মানিছোঁ তাৰ সেইখিনি কোৱালিটি আছে, কিন্তু ইমানখিনি আগবাঢ়ি যোৱাৰ পিছত সি যদি তোমাক মোক পাত্তা নিদিয়ে, নিজকে কৰ্মচাৰী বুলি নাভাবি মালিক বুলি ভাবি তেতিয়া? মনত ৰাখিবি, সি আমাৰ জোঁৱাই, ৰশ্মিতাৰ পত্নী। মই তাক সকলো দিছোঁ যাতে সি মোৰ সকলো কথা শুনে, আৰু তাৰ নিচিনা ল'ৰা এটাই ইমানখিনি পোৱাটো জানো সহজ কথা, বুঝলি? কি হ'ল, তুমি ওলালাই যে? অঁ, মই ইমিডিয়েট অফিচলৈ যাব লাগিব। হোৱাট, তুমি কালি কোৱা নাছিলা যে আজি তুমি অফিচ নোযোৱাই মোক টাইম দিবা? মই আউটিঙো প্লেন কৰিলোঁ। চৰি, আজি মই যাবই লাগিব, আমি বেলেগ এদিনা যাম। হোৱাট দ্য হেল ইজ গয়িং অন দীপ, আজি কিমান দিন হ'ল তুমি মোক ভালদৰে টাইম দিয়া নাই, কেৱল অফিচ অফিচ আৰু অফিচ। তোমাৰ প্লেন কেনচেল কৰা। I am extremely sorry, Rashmi. Kyo? Tumar hi business head joni logot meeting ase, discussion ase. Try to understand me, Rashmi. It's not like that. No. Mu karu faltu kotha nokoba. Hi rubbish joni aru belek kam nai niki. Rashmi, please.
যা তা কথা কিয় কোৱা? তুমি দেখিছাই তোমাৰ পাপাই মোক কিমান বিশ্বাস কৰে, আৰু তেওঁৰ কথামতে মই কোম্পানীটোৰ কাৰণে দিনে ৰাতিয়ে খাটিছোঁ। আৰু এইবোৰ জানো মই কেৱল মোৰ কাৰণে কৰিছোঁ। হ'ব, আৰু লেকচাৰ দিব নালাগে। এইবোৰ কথা মই পাপাৰ মুখত সৰুৰ পৰাই শুনিছোঁ। সেইকাৰণেতো কৈছোঁ, আনে বুজি নোপোৱাটো ডাঙৰ কথা নহয়, কিন্তু তুমি এজনী ৰেছপনচিবল বিজনেছমেনৰ জীয়াৰী, গতিকে তুমি বুজি পাবাই। মই তোমাক প্ৰমিছ কৰিছোঁ কাইলৈ মই তোমাক চিয়'ৰ ফুৰাবলৈ লৈ যাম, হ'ব? তোমাক মই বিজনেছত ইনভল্ভ কৰাবই নালাগিছিলে, লাইফটোৱে বৰিং কৰি পেলাইছা। ট্ৰাষ্ট মি বেবী, কাইলৈ খাটাং, হ'ব? হ'ব, তুমি তোমাৰ সেই ডিছকাশ্যনকে কৰি থাকা। আৰু এটা কথা কওঁ, তোমাৰ মাৰাই তোমাৰ কথা সুধি আছিলে, লগ কৰি ল'বা, নহ'লে মোৰে মূৰটোকে খাই থাকিব। তই ক'ৰবালৈ যাব ওলাইছ নেকি? অঁ, অফিচলৈ যাওঁ। তাইৰ কিবা খবৰ পাইছনে? পালে জানো তোমাক নক'ম। নহয় মানে, পুলিচে যে কৈছিল কিবা এক্সিডেণ্ট হৈছিল বুলি। ইয়াত গালি খাই তোমাৰ জীয়েৰাই চাগে গাড়ীৰ আগত পৰি মৰিব খুজিছিল। কিয়নো কৈছো তাইৰ কথা তেনেকে? আৰু কেনেকৈ ক'ব লাগে? তাই যদি ক'ৰবাত হাস্পতাল ফুটপাথে পৰি আছে। এইবিলাক পুলিচে কৰি আছে নহয়, এইবোৰ মানে নিজেও শান্তিত নাথাকে, আনকো শান্তিত থাকিবলৈ নিদিয়ে। মই যে তাইক সপোনত দেখিছিলো জান। আহা মা, এতিয়া তোমাৰ সপোনৰ বৰ্ণনা শুনি থাকিবলৈ মোৰ হাতত সময় নাই, অন্য কথা আছে যদি কোৱা। আৰু তোমাক একেবোৰ কথাকে মই ভাবি নাথাকিবলৈ কোৱাৰ পাছতো বাৰে বাৰে তুমি মই নাভাবো বুলিলেও জানি এইবোৰ ভাব নাহিব। এই ৰুমটোৰ ভিতৰত সোমাই থাকি একেবোৰ কথাকে পাগলি থাকিলে কি হ'ব? ডাক্তৰো কৈছে অলপ ওলাই সোমাই ফুৰিবা, কথাবোৰ ভাবি নাথাকিবা। অন্য বেমাৰটো তোমাৰ একো হোৱা নাই। মই ৰুমটোতে নাথাকিনো ক'ত থাকিম কচোন? দুখোজমান দিলেই দেখোন ভাগৰ লাগে, মোৰ সাহস নহয়। হেৰি, তই নহ'লে এটা কাম কৰিবি। কি? আমাৰ দেৱুক এবাৰ মাতি দিবি নেকি? সেই গেলা মদাহীটোক যিয়েই নহওক, সেইজন তহঁতৰ খুৰাৰ, সি তাইক বৰ মৰম কৰিছিল। মই তেওঁক মাতি আনিম, তাৰপিছত তুমি তেওঁৰ লগ হৈ ৰাস্তাই ৰাস্তাই ঘূৰি ফুৰি তোমাৰ অভদ্ৰ জীয়াৰীক বিচাৰি উলিয়াবা। নহয়, তাই তাৰ লগত য'তে ত'তে ঘূৰি ফুৰিছিল, কিজানিবা সি বিচাৰি পায়ে। কোনো প্ৰয়োজন নাই, মই এইখন ঘৰলৈ সেই থাৰ্ড ক্লাছ অভদ্ৰ গেলা মদাহীটোক কেতিয়াও আহিবলৈ নিদিওঁ, আৰু যদি আহে মই নিজে গতিয়াই বাহিৰ কৰি দিম, বুজিলা? তো হ'ব পাই, মইতো কাবও কৰিছো, তই মোৰ ছোৱালীজনীক এবাৰ বিচাৰি যা। লাভ নাই, এতিয়া চকু পানী উলিয়াই একো লাভ নাই, মোৰ দেৰি হৈছে। নহয়, তই এবাৰ যা। মা, তোমাক মই একেবোৰ কথাকে কিমান বুজাই থাকিম? তুমি এতিয়া তোমাৰ এই ছয়তানৰ কাৰখানাটোত আৰু অলপ পাঞ্চ কৰি দিয়া। দীপনে সিদিনা মাকক লৈ থানালৈ আহিছে, দেৱানন্দ কাকতিৰ এগেইনষ্টত যি কেছ দিছিল আৰু আমি যি ষ্টেটমেণ্ট লৈছিলোঁ সকলোবোৰ উঠাই লৈ গ'ল। তয়ে কচোন আমি কি কৰিব পাৰোঁ? ৱাট? আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়াইছে চেভলন এণ্টিছেপ্টিক লিকুইড, চকি অৰ নাথিং, এয়াৰটেল ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক, অমুল দ্য টেষ্ট অফ ইণ্ডিয়া, টিভিএছ আপাচী আৰটিআৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল। ৰচোন, ৰেখা আৰু তোৰ ৰিলেশ্যনটোক লৈ তহঁতৰ ঘৰখনৰ ৰিয়েকশ্যন কি? তই বৰ কিবা কথা কিছুমান সোধ দেই, মই দেখোন তোক আগতেও কৈছোঁ,
ইয়াৰ পৰা যোৱাৰ আগলৈকে মোৰ তেওঁৰ লগত ৰিলেশ্যনটো কি মই নিজে ডিচাইড কৰিব পৰা নাছিলোঁ। এতিয়াতো ফিক্স, এয়াই প্ৰেম। ছাৰ, মই তেওঁক ভাল পাওঁ, তাৰমানে এয়া নহয় যে মই তেওঁক বিয়া পাতিব বিচাৰিছোঁ। ইনফেক্ট, এটা সময়ত মই জানিছিলোঁ যে মোৰ ভাল বন্ধু প্ৰকাশে তেওঁক ভাল পাইছিল আৰু তাৰ প্ৰতি তেওঁ বহুত আকৃষ্ট হৈছিল। ইনফেক্ট, ৰেখাই তাৰ লগত বিয়া হোৱাৰ কথাও ভাবিছিলে। এই সকলোবোৰ কথা জনাৰ পাছত মই কেতিয়াও তেওঁলোকক বাধা দিয়া নাছিলোঁ। কিন্তু প্ৰকাশে তাইৰ ভনীয়েকক বিয়া পাতিলে আৰু এই গোটেই কথাবোৰ তই মোক কৈছ এই মুহূৰ্তত, আৰু তই ইয়ালৈ কিয় ধপতি আহিছ? ছাৰ, মই তেওঁক ভাল পাওঁ, সেইকাৰণে তেওঁৰ অনিষ্ট হোৱাটো নিবিচাৰোঁ। তেওঁ মোৰ এই বৰ্তমানটোক গঢ় দিছে, মই তেওঁক কেতিয়াও পাহৰিব নোৱাৰোঁ। ধৰি ল, মই তোক কথাটো কৈছোঁ, তাইক আমি লগ পালোঁ, বৰ্তমান এইটোৱে মোৰ একমাত্ৰ লক্ষ্য। পালোঁ, কিন্তু তাই যদি কাৰোবালৈ বিয়া হয় বা ধৰি ল কিবা পৰিস্থিতিত পৰি, সেইবোৰ মই একোৱে ভাবিবলৈ নিবিচাৰোঁ। মই নাজানো মই কি কৰিম, মই যিকোনো প্ৰকাৰে তেওঁক বিচাৰি উলিয়াবই লাগিব। হেল্ল' হেল্ল' প্ৰকাশ, মই আকাশে কৈছোঁ। হেল্ল' হেল্ল' শুনিছনে? কি হ'ল, কোনে ফোন কৰিছে? তুমি বা কাৰ ফোনলৈ বাট চাই আছিলা? এই অৰ্থহীন কথাবোৰ বাদ দিয়া, চাওঁ ফোনটো দিয়া। কোৱাচোন কোনে ফোন কৰিছিল? ফোনটো তুমি ধৰিছা, গতিকে তুমিহে জানিবা, চাওঁ ফোনটো দিয়া। ৰ'বা, তোমালে তেন্তে এই ফোনটো আহিয়ে থাকে, তেন্তে মোৰ পৰা লুকুৱাৰ কি অৰ্থ থাকিল? তুমি মোক স্পষ্টকে কোৱাচোন, মই অকণো বেয়া নাপাওঁ। ৰেখাই মোলে সদায় ফোন কৰে, তাইক মই ক'ৰবাত লুকুৱাই থৈছোঁ, তাইক মই সদায় লগ কৰিবলৈ যাওঁ, মনে মনে তোমালোকে কোনেও গম নোপোৱাকে। হোৱাট? তাই আৰু মোৰ মাজৰ সম্পৰ্কটো মই এৰাই চলিব নোৱাৰোঁ। ৰেখা, তুমি এতিয়া তোমাৰ এই ছয়তানৰ কাৰখানাটোত আৰু অলপ পাঞ্চ কৰি দিয়া। আকাশে মোলৈ কিয় ফোন কৰিছিল? তেওঁ হয়তো একেলগে থাকিবলৈ প্ৰকাশ আৰু ৰেখাক ঠিক কৰি দিয়া নাইতো। মইতো এবাৰ কোৱা নাই তোমালে ৰেখাই ফোন কৰিছিল বুলি, এবাৰ ৰু কোৱা নাই প্ৰকাশ। আকাশ দাই তোমালে ফোন কৰে বুলি তুমি মোক কেতিয়াও কোৱা নাই, সেইটো কাৰণে মই তোমাৰ লগত অলপ ধেমালি কৰিলো। আৰু এটা কথা, তুমি কিয় ভাবিলা তোমাৰ আৰু ৰেখাৰ মাজত কিবা সম্পৰ্ক আছে বুলি? মই ভাবিছো হ'ব, ইমান দিনে মই সকলো ধৰিব পাৰিছো, মোৰতো এতিয়া মাজে মাজে সন্দেহ হয়, ৰেখাক তুমি কিডনেপ কৰিছা নহলে তুমি ক'ৰবাত মাৰিব খুজিছা। মই মাৰিব খুজিছো, তোমাৰ আৰু মোৰ মাজত যিয়ে নাহক মই তাক টেকটো চেপে মাৰিম। কিয়? কিয় নবুজা তুমি? কিয়? মই পাগল হৈ গৈছো। আকাশ, ফোন কৰিছিলি? অঁ কৰিছিলোঁ, তোৰ কি নেটৱৰ্ক ঠিক নাই নেকি? ইমানকৈ চিঞৰি আছোঁ, একো শুনা নাই? জানো কি বা হ'ল, কচোন তই ক'ত আছ? গুৱাহাটীত, ঘৰলৈ গৈ আছোঁ। তই আহি আছ নেকি? মই গমেই নাপাওঁ যে। তই দেখোন আৰু বহুত কথাই গম নাপাওঁ। বাৰু, সেইবোৰ কথা মই তোৰ লগত পাছত পাতিম, তই ইমিডিয়েটলি আমাৰ ঘৰলৈ আহ। অ'কে, মই গৈ আছোঁ, তই আহ। চা আকাশ, মই তোক গোটেইবোৰ কথা কৈছোঁৱেই, আমাৰ ফালৰ পৰা সকলোবোৰ চেষ্টা কৰি থকা হৈছে। আৰে কি চেষ্টা কৰিছ? এজন নিমাখিত মানুহ, সহজ সৰল আদৰ্শবান মানুহক কোনোবাই ঠগালে, ইনফেক্ট কোনে ঠগালে তাকো তহঁতে জান, তাৰ পাছতো একো কৰিব নোৱাৰিলি? যিজনী ছোৱালীয়ে অকলে সকলোৰে আগত যুঁজ দি আছিল, আজি ইমান দিনে তাইৰ কোনো সুংসূত্ৰ নাই, তহঁতে কি মুখ মিলি চাই থাকিলি? চা,
তোর বন্ধু হিসাবে মই তোর খুব বুঝি পাইছো, কিন্তু এজন পুলিশ অফিসার হিসাবে মোৰ কিছুমান সীমাবদ্ধতা আছে। মই সিহঁতৰ এগেইনষ্টত প্ৰমাণ গোটাব পাৰিব লাগিব। আৰু ৰেখাহঁতৰ ঘৰখনৰ ৰেখাৰ বাহিৰে বাকীবোৰে অপৰাধীক সুৰক্ষা দি আছে। মই এটা কথা বুজি পোৱা নাই, এই দীপন, ৰেখা, ৰেখাৰ মাক, ইহঁত সকলোৱে দেৱানন্দ কাকতিৰ ঘৰত থাকিবলগা হ'ল কিয়? দীপন হ'ল স্বাৰ্থপৰ, সুবিধাবাদী, নিজৰ ভৱিষ্যতৰ সুৰক্ষাৰ বাবে নিজৰ দেউতাকৰ হত্যাকাৰীৰ লগতো সি হাত মিলাব পাৰে। আৰু মোৰ বোধেৰে ৰেখাহঁতক বাধ্য কৰোৱা হৈছে। আৰু তই এটা কথা শুনি আচৰিত হ'বি, দীপনে সিদিনা মাকক লৈ থানালৈ আহিছে। দেৱানন্দ কাকতিৰ এগেইনষ্টত যি কেছ দিছিল আৰু আমি যি ষ্টেটমেণ্ট লৈছিলোঁ সকলোবোৰ উঠাই লৈ গ'ল। তয়ে কচোন আমি কি কৰিব পাৰোঁ? ৱাট আকাশ, যি হ'ল হৈ গ'ল। মোৰ মতে ৰেখাক এতিয়া আমি কেনেকৈ বিচাৰি উলিয়াব পাৰোঁ তাৰহে চিন্তা কৰিব লাগে। য়েছ, গোটেই ঘটনাটোৰ উচিত তদন্ত কৰিবলৈ হ'লে আমি ৰেখাক বিচাৰি উলিয়াবই লাগিব। যিকোনো প্ৰকাৰে মই তাইক বিচাৰি উলিয়াবই লাগিব, লাগিলে যেনেকৈ যি পৰিস্থিতিৰে সন্মুখীন হ'ব লগা নহওক কিয়, মই তেওঁক বিচাৰি উলিয়ামে। ময়ো চাম এই দেৱানন্দ কাকতি কিমানৰ মানুহ। সি অহাৰ লগে লগে আপুনি তাক খং নকৰিব? তাৰমানে তুমি খাটাং যে সি খং কৰিবলগীয়া কিবা এটা কাম কৰিছে, নহয় জানো? নহয়, আমি কথাবোৰ পিছে পৰেও আলোচনা কৰিব পাৰিম। বাপৰে, ভাল চাসপেন্স দিছ দেই। আমি ভাত খাবলৈ ৰৈ ৰৈ পেটৰ ভোক পেটতে মাৰ যাব এতিয়া। এই পাম আৰু, মাত্ৰ পাঁচ মিনিট। ঠিক আছে, তই জলদি আহ। মা, দেউতাই আৰু কিবা কৈছিল নেকি? নাই কোৱা, মাত্ৰ গহীন হৈ বহিহে আছে। মোৰ টেনচনহে হৈছে। কি? বেলেগৰ আলহী ল'ৰাজনো আহিছে, দেউতাৰ হঠাৎ খং উঠি তেওঁৰ গতে দাদাক যেতি কৈ নিদিলে হয় আৰু। হয় দে, এতিয়া আকৌ দেউতাৰক একো ক'বও নোৱাৰি নহয়, যিহে গহীন হৈ আছে। অঁ, আগফালৰ চকীখনত বহি ইমান গহীন হৈ আছে, মোৰ ভয় লাগিছে তাহাঁতি অহাৰ লগে লগে তেনেকুৱা এটা পৰিৱেশ সৃষ্টি নহ'লে হয় আৰু। ৰচোন, মই কিবা বুজাব পাৰোঁ নেকি চাওঁ? তই পাকঘৰলৈ যাচোন, মই সকলো ৰেডি কৰি থৈ আহিছোঁ। সকলোবোৰ ঠাণ্ডাই হ'ল চাগে, মই চাহ অলপ গৰম কৰোঁ ৰ'বা। যা। কি হ'ল, পেপাৰখন পঢ়িছে নে মুখস্থ কৰিছে? মুখস্থই কৰিছোঁ, কৰিবলৈতো একো কাম নাই। নহয়, ৰাতিপুৱাৰ পৰা পঢ়ি পঢ়ি শেষেই হোৱা নাই নে? কি হ'ল, মই একেখিনিকে বাৰে বাৰে পঢ়িছোঁ, তোমাৰ আমনি লাগিছে? নিজৰ মানুহটোৰ মনটোক গোটেই জীৱনটো পঢ়িও বুজিব নোৱাৰিলা, সেই কথাটোত কিন্তু তোমাৰ আমনি লগা নাই? জানো, কি পাক লগাই লাগে কথাবোৰ কয়, মই হ'লে একো বুজিয়েই নাপাওঁ। আজিকালি সময়বোৰ কিবা পাক লগাই হৈছে। হেৰি, কথা এটা কওঁ, আজি বাবাৰ লগত তাৰ লগৰ ল'ৰা এটাও আহিব। মইনো আহিবলৈ কেতিয়া মানা কৰিলো? নহয় মানে, সি অহাৰ লগে লগে আপুনি তাক খং নকৰিব। তাৰমানে তুমি খাটাং যে সি খং কৰিবলগীয়া কিবা এটা কাম কৰিছে, নহয় জানো? নহয়, আমি কথাবোৰ পিছে পৰেও আলোচনা কৰিব পাৰিম। ইমান দেৰি কৰিলি তহঁতে? অহো, আহি পালো নহয় মা। বাবু, তোক যে মই কৈছিলো পাগলী। হাই দাদা। আহা আহা, আমি সকলো তোমালোকৰ কাৰণে ৰৈ আছো। মোৰ কাৰণে কিবা আনিছনে? অহো, পাহৰিলো নহয়। তেন্তে তই ভিতৰলৈ নুসুমাবি। ওহ ৰাম, হ'ব দেচোন, আগতে খাই ল'বলৈ দে, আহা ভিতৰলৈ। দেউতা, ই পাপু,
মুম্বাইত মোৰ ৰুমমেট আৰু খুব ভাল ৰেকৰ্ডিষ্ট আৰু মিউজিচিয়ান। নমস্কাৰ নমস্কাৰ নমস্কাৰ। বোলা বোলা, সোনকালে কিবা এটা খাই লোৱা, নহ'লে তোমালোকৰ লগতে আমাৰো পেটৰ কুমতি মৰিব। বলক বলক। আমি যিহেতু জইণ্টলি কাম কৰিম বুলি ডিচাইড কৰিছোঁৱেই, গতিকে আমাৰ দুজনৰ মাজত কিছু বুজা বুজি আই মিন আণ্ডাৰষ্টেণ্ডিং থকাটোও দৰকাৰ। নিশ্চয়। ভগৱানক প্ৰাৰ্থনা কৰি কৰি তেখেতক বিশ্বাস কৰি কৰি মই ভাগৰি গৈছোঁ। ভগৱানে আপোনাৰ প্ৰাৰ্থনা নিশ্চয় শুনিব। আৰু মই দীপনকো কৈছোঁ, সি পুলিচৰ সৈতে যোগাযোগ কৰি খা খবৰ কৰি আছে। মই সকলোৰে ওপৰত বিশ্বাস হেৰুৱাই পেলাইছোঁ। তই মোক খং কৰিছ, মই বেয়া পোৱা নাই, কিন্তু মই কি কৰিম ক, আজি বহুত দিনৰ পৰা বহু কথা মই তোক কম বুলি ভাবি আছিলোঁ, কিন্তু খুলি ক'ব পৰা নাছিলোঁ। তেওঁ জীয়েকক আমি ক'তো লুকুৱাই থোৱা নাই যে হঠাতে বিচাৰি আমি ক'ৰবাৰ পৰা উলিয়াই দিব পাৰিম। কি হ'ল, কোনোবাই কমপ্লেইন কৰিছে নেকি? নাই কৰা, কোনেও একো কমপ্লেইন কৰা নাই, কিন্তু আমি আটাইয়ে মিলি মানুহজনীৰ বিষয়ে অলপ ভাবিব নোৱাৰোনে? আবেলিৰ ৰামধেনু কো-পাৱাৰ্ড বাই অনমল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে চেভলন এণ্টিছেপ্টিক লিকুইড, চকী অৰ নাথিং, এয়াৰটেল ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক, অমুল দ্য টেষ্ট অফ ইণ্ডিয়া, টিভিএছ আপাচী আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল।